hey guys, welcome to my YouTube channel NTCS Job Assam. So guys, finally ITI choice filling মানে কাউন্সেলিং স্টার্ট হৈ গল। তো আপোনালোকে ট্ৰেড আৰু কলেজ সিলেক্ট কৰিব পাৰিব। এতিয়া যেটো আজি মানে কি ৰাতিপুৱাৰ পৰা স্টার্ট হৈছিল, কিন্তু সাৰ্ভাৰৰ কাৰণে আৰু মানে কি সাইটটো প্ৰবলেমৰ কাৰণে লাষ্টৰ যেটো OTP লাগে সেই OTPটো মানে অহা নাছিল। তো গতিকে মই এটা ট্ৰাই কৰিলো, সেইটো বস্তুৰ কাৰণে মই ৰাতি হ'ল লগতে ভিডিওটো বনাওতে তো সেইটো বস্তুটো মই ট্ৰাই কৰিলো। তো গতিকে কি কৰিব, আপোনাৰ তাত যদি OTPটো অহা নাই তো কেনেকৈ কি কৰিব এইটো যে জনাইছো। গতিকে ভিডিওটো একদম হেকলৈকে চালে গোটেইখিনি গম পাব। আৰু চেনেলটো যদি নতুনকৈ আছে চেনেলটো সাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল প্ৰেছ কৰি দিব। আৰু ইনষ্টাগ্ৰামত যদি ফলো কৰে আপোনালোকে ইনষ্টাগ্ৰামত ফলো কৰি দিব। আৰু হোৱাটছআপ গ্ৰুপত যদি জইন হয় আপোনালোকে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব। তো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ আপোনালোকে কেনেকৈ ট্ৰেডবোৰ আৰু কেনেকৈ কলেজবোৰ চিলেক্ট কৰিব আৰু কি কৰিব এইটো যে জনাই আছোঁ। ভিডিওটো একদম হেকলৈকে চাই থাকক। তো প্ৰথমতে মই আপোনালোকক ITI অফিচিয়েল ৱেবছাইটত আহিব। তাৰপিছত আপোনালোকে ইয়াত তলত যিটো আছে তো ইয়াত ৰেজিষ্ট্ৰেশ্যনৰ ইয়াত এইটো ক্লিক কৰিব। তাৰপিছত এইবিলাক হ'ব। তাৰপিছত আপোনালোকৰ ইয়াত মানে কি এপ্লিকেশ্যন ID এপ্লিকেশ্যন নাম্বাৰটো তো ইয়াত এপ্লিকেশ্যন যিটো নাম্বাৰ আছে এপ্লিকেশ্যন নাম্বাৰটো মাৰি দিব। তাৰপিছত পাছৱৰ্ডটো মাৰি দিব। তাৰপিছত চিকিউৰিটি পিনটো মাৰি দিব, এইটো যিটো চিকিউৰিটি পিন আছে। তাৰপিছত চিকিউৰিটি পিনটো মাৰি দিয়াৰ পিছত আপোনালোকৰ তাত মানে কি তলত যিটো চাইন ইন আছে তো এই চাইন ইনটো আপোনালোকে ক্লিক কৰিব। তাৰপিছত চাইন ইনটো ক্লিক কৰাৰ পিছত আপোনালোকৰ তাত মানে কি মই এইখিনি আগতে বহাই লৈ কিনে আপোনালোকক মই জনাই আছোঁ আপোনালোকৰ চাই থকা ভিডিওটো একদম শেষলৈকে। তো গাইজ আপোনালোকৰ তাত মানে কি এই OTPটো আহে, যিটো ফাৰ্ষ্ট OTP আছে তো এই OTPটো আহিব, কিন্তু নেক্সট যিটো আপোনাৰ OTP থাকে সেই OTPটো মানে নাহে। তো গতিকে মই আপোনালোকক জনাই আছোঁ, আপোনালোকে ভিডিওটো একদম হেকলৈকে চাই থাকক। মই OTPটো বহাই কিনে আপোনালোকক নেক্সট প্ৰচেছখিনি মই আপোনালোকক জনাই দি আছোঁ। যেতিয়া মই OTPটো ক্লিক কৰিম, OTPটো ক্লিক কৰাৰ লগে লগে আপোনাৰ তো এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত ইয়াত বহুকেইটা অপশ্যন আছে। তাৰপিছত ইফালে যে কেণ্ডিডেট প্ৰফাইল আছে, তাৰপিছত আপোনালোকে চাই লওক এইখিনি। তাৰপিছত ইয়াত যে কেণ্ডিডেট প্ৰফাইল আছে, তাৰপিছত আপোনাৰ এভেইলেবল চইচ আছে, তাৰপিছত চইচ ফিলিং এণ্ড লকিং নিউ বুলি যে আছে তো আপোনালোকে সেই তাত ক্লিক কৰিব। তো তাৰ ক্লিক কৰাৰ আগে মই আপোনালোকক আৰু এটা কথা কৈ দিওঁ, ইয়াত যে আছে আপোনালোকৰ 548টা যে টোটেল এভেইলেবল চইচ আছে, তাৰপিছত ফিল চইচ আছে, তাৰপিছত আনফিল চইচ আছে আৰু আনলক আছে। তো গতিকে এইখিনি কি বস্তু তো চাওক, 548টা যে আছে এই 540 এভেইলেবল চইচ যে আছে মানে এইটো আপোনালোকৰ মানে 548 আপোনালোকে মানে 548টা আপোনালোকে মানে ট্ৰেড চিলেক্ট কৰিব পাৰিব। যে যিমানকেইখন ITI কলেজ আছে তো গোটেইবিলাকত মানে কি টোটেল মানে পোষ্ট আছে, টোটেল ট্ৰেড আছে। মানে ধৰক গুৱাহাটী ITI কলেজত যদি 10টা আছে, নলবাৰী ITI কলেজত 10টা আছে, কেইটা হ'ল 20টা। তো তেনেকৈ গোটেইকেইখন ITI কলেজত লগ লাগি 548টা ট্ৰেড আছে। তো তেনেকৈ মানে কি ট্ৰেড ফিল কৰিব পাৰিব। তো গতিকে এইখিনি মানে কি তেনেকৈ আহে। তাৰপিছত এতিয়া ফিল চইচ মানে ইয়াত কোনো ধৰণৰ চইচ ফিল কৰা নাই, সেইটো কাৰণে। তো আনলক আছে, তাৰপিছত লক আছে, এইটো মই জনাই আছোঁ বাৰু আনলকটো কি বস্তু। তো আপোনালোকে চাই থাকক ভিডিওটো একদম শেষলৈকে। তো গতিকে আপোনালোকে ইয়াত চইচ ফিলিঙত ক্লিক কৰিব, চইচ ফিলিং এণ্ড লকিং নিউ বুলি যে আছে তো আপোনালোকে তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে মই ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত মানে কি ইয়াত OTP খুজিব। তো চাওক ইয়াত যিটো OTP আছে এই OTPটো আপোনালোকৰতো খুজিব। তো এইখিনিত কি কৰিব আপোনালোকে কোনো ধৰণৰ একো অপশ্যন ইয়াত মানে কি ক্লিক কৰিব নালাগে। আপোনালোকে এটা কাম কৰিব, যিটো চেণ্ড OTP অন আছে যে ইয়াত আপোনালোকে কোনো ধৰণৰ ক্লিক কৰিব নালাগে। তো ডাইৰেক্ট আপোনালোকে মানে কি ইয়াত চেণ্ড OTP যে আছে এই চেণ্ড OTPটো আপোনালোকে ডাইৰেক্ট ক্লিক কৰি দিব। যে চেণ্ড OTP ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত মানে কি সেইটো খোল খাব পেজটো, যে কোনো ধৰণৰ OTP নিদিয়াকৈ আপোনালোকে কৰিব পাৰিব। তাৰপিছত মানে কি মই আগতে ৰাতিপুৱা চাইছিলোঁ, কিন্তু ৰাতিপুৱা চোৱাৰ লগে লগে মানে কি ডাইৰেক্ট মোক মানে কি সেইটোৰ পৰা গুচাই দিছিল, যে ডাইৰেক্ট মানে কি ছাৰ্ভাৰ ডাউন বুলি তিনিবাৰমান ট্ৰাই কৰিলোঁ। তাৰপিছত মানে কি এইটো কামটো হৈছে। তো গতিকে আপোনালোকে এইটো কৰিব পাৰে। তো গতিকে এইখিনি আপোনালোকে গোটেইখিনি আহি যাব, A to Z আহি যাব, পূৰা ফুল একদম প্ৰচেছ, কোনো প্ৰব্লেম নাই। তাৰপিছত আপোনালোকৰ মানে কি যদি কিবা ধৰণৰ যদি প্ৰব্লেম থাকে তেতিয়া মানে কি সেইটো কৰিব, সেইটো কৰাৰ লগে লগে OTP নোহোৱাকৈ ডাইৰেক্ট হৈ যাব। তাৰপিছত ইয়াত যে আছে ইনষ্টিটিউট টাইপ আছে, তাৰপিছত এইবিলাক ইনষ্টিটিউট টাইপ, ইনষ্টিটিউট, প্ৰগ্ৰেম, ষ্টেট, ডিষ্ট্ৰিক্ট এইবিলাক ক্লিক কৰিব লাগিব নে নালাগে। তো বহুখিনি এতিয়া ইয়াত মানে কি সেই আছে প্ৰচেছ আছে, আপোনালোকক মই জনাইছোঁ। তো চাওক ইনষ্টিটিউট টাইপ আপোনালোকে প্ৰাইভেট ইনষ্টিটিউট ল'ব মানে ষ্টেট গভৰ্ণমেণ্টৰ ল'ব। তো আপোনালোকে ষ্টেট গভৰ্ণমেণ্টত ক্লিক কৰিব। তাৰপিছত ইনষ্টিটিউট আছে, ইনষ্টিটিউট আপোনালোকে কোনোবা নহয় কোনোবা এখন গভৰ্ণমেণ্টত ক্লিক কৰিব পাৰে। তো ক্লিক নকৰিলেও কোনো কথা নাই বাৰু। তাৰপিছত আপোনালোকে প্ৰগ্ৰেমত ক্লিক নকৰিলেও কোনো প্ৰব্লেম নাই। তো ষ্টেট যে আছে ষ্টেটত আপোনালোকে আছাম ক্লিক কৰিব। তাৰপিছত ডিষ্ট্ৰিক্ট আছে, ডিষ্ট্ৰিক্ট আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় সেইখনত আপোনালোকে ক্লিক কৰিব পাৰে, আপোনালোকৰ কথা সেইটো। তো গতিকে ইয়াতে ক্লিক নকৰিলেও কোনো প্ৰব্লেম নাই। তাৰপিছত ইয়াত যে আছে এভেইলেবল চইচ এণ্ড ভিউ ইয়াত যে আছে এইখিনি, তো এইখিনি আপোনালোকে চাই লওক। তাৰপিছত ইনষ্টিটিউট এড্ৰেছ, ইনষ্টিটিউট টাইপ মানে ইয়াত আপোনালোকৰ গোটেইখিনি আছে, যে ইনষ্টিটিউট নেম আছে, তাৰপিছত ইফালে প্ৰগ্ৰেম নেম, তাৰপিছত একশ্যন মানে কি আপোনালোকে ইনষ্টিটিউট নেমটো গভৰ্ণমেণ্ট ITI কলেজ সেই গুৱাহাটীত আছে, গুৱাহাটী হওক বা ফিটাৰ গুৱাহাটী ITI কলেজত কি ট্ৰেড আছে
তো গুৱাহাটী ITI কলেজত কি কি ট্ৰেড আছে, তাৰপিছত গুৱাহাটী আছে, তাৰপিছত তলত আছে আপোনালোকে গোটেইখিনি স্ক্ৰল কৰিব পাৰিব বাৰু। তাৰপিছত তলতে আপোনালোকে যোৰহাট পাব, তাৰপিছত এইবিলাক যোৰহাট আছে, তাৰপিছত শ্ৰীকোনা আছে, বহুখিনি নগাঁও আছে, তাৰপিছত ইয়াত গোটেইখিনি পাব আপোনালোকে। তো গতিকে আপোনালোকে ইয়াত মানে কি নিজৰ মন পচন্দৰ ITI কলেজ আৰু মন পচন্দৰ যিটো ট্ৰেড আছে আপোনালোকে মানে কি ইয়াত দিব পাৰে। তো আপোনালোকে যিটো ইচ্ছা, আপোনালোকে যিটো ট্ৰেড পঢ়িবৰ ইচ্ছা আছে তো আপোনালোকে ধুনীয়াকৈ দিব পাৰে। ধৰক আপোনালোকে গুৱাহাটী ITI কলেজত দিব খুজিছে বা নলবাৰী ITI কলেজ বা নগাঁও ITI কলেজত যিটো ট্ৰেড দিবৰ ইচ্ছা আছে তো সেইটো দিব খুজিলে তো আপোনালোকে কি কৰিব। তো চাওক ইয়াত মানে কি আছে যে গভৰ্ণমেণ্ট ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট গুৱাহাটী, তো ইয়াত ফিটাৰ NCVT আণ্ডাৰ IMC আছে, তাৰপিছত ইয়াত টাৰ্ণাৰ NCVT আছে, তো এড বুলি আছে। তো আপোনালোকে কি কৰিব চাওক, যদি আপোনালোকে মানে কি IMCটো কেতিয়া দিব চাওক। এতিয়া মই এটা ইম্পৰ্টেণ্ট কথা কৈ আছোঁ যে IMCটো কেতিয়া দিব। ইয়াত যিহেতু IMC আছে, যিসকলৰ কম পাৰ্চেণ্ট থাকক বা বেছি পাৰ্চেণ্ট থাকক তেওঁলোকে মানে কি এটা কাম কৰিব, IMCটো এতিয়া দিব নালাগে, IMCটো ফাৰ্ষ্ট কাউন্সিলিঙত দিব নালাগে, IMCটো কাউন্সিলিঙত আপোনালোকে ক্লিক কৰিব, থাৰ্ড কাউন্সিলিঙত আপোনালোকে এড কৰি দিব। কাৰণ কিয় ফাৰ্ষ্ট কাউন্সিলিঙত আপোনালোকে মানে কি IMC যদি ফাৰ্ষ্ট কাউন্সিলিঙত দি দিয়ে, ফাৰ্ষ্ট কাউন্সিলিঙত দি দিয়াৰ লগে লগে কিন্তু ডাইৰেক্ট আপোনালোকে চিট পোৱাৰ চান্সটো বহুতখিনি থাকি যাব। সেইকাৰণে মানে কি আপোনালোকে ফাৰ্ষ্ট কাউন্সিলিং যিসকলৰ কম পাৰ্চেণ্ট আছে, যিসকলৰ বেছি পাৰ্চেণ্ট আছে তেওঁলোকে মানে কি সকলোৱে যাতে ডাইৰেক্ট গভৰ্ণমেণ্টত দি দিয়ে, NCVT হওক SCVT হওক ডাইৰেক্ট গভৰ্ণমেণ্টত দি দিয়ক। দি দিয়াৰ পিছত মানে কি কোনোবা নহয় কোনোবাখনত পাই যাব। বেছি পাৰ্চেণ্ট থাকিলেতো ফাৰ্ষ্ট কাউন্সিলিং বা ছেকেণ্ড কাউন্সিলিঙত পাই যাব, কোনো প্ৰব্লেম নাই। গতিকে আণ্ডাৰ IMC দিয়াৰ লগে লগে জানেতো আণ্ডাৰ IMCটো ফিজটো এনেও বেছি হয়, তো ফিজটো বহুতখিনি বেছি। তো সেইটো কাৰণে মানে কি আপোনালোকে আণ্ডাৰ IMC ফাৰ্ষ্ট কাউন্সিলিঙত নিদিব, তো আপোনালোকে থাৰ্ড কাউন্সিলিঙত IMCটো দি দিব। তো গতিকে গুৱাহাটীতো দিব পাৰে। গুৱাহাটীত আপোনালোকে যদি ধৰক মেকানিক মটৰ ভেহিকেলত যদি দিব খোজে তেতিয়া আপোনালোকে এড কৰি দিব। তো এড কৰি দিয়াৰ লগে লগে আপোনালোকক মই মানে কি মই গুৱাহাটীত নিদিওঁ, তো মই ডাইৰেক্ট বৰপেটাত দিওঁ। তো বৰপেটাত কি ট্ৰেড আছে তো সেইকেইটাত মই এনেকৈ আপোনালোকে যদি ভাবে যে মই এখন কলেজ বা এটা ট্ৰেডত দিম বুলি ভাবিছোঁ তো আপোনালোকে দিব পাৰিবনে নাই। তো চাওক আপোনালোকে বিন্দাছ দিব পাৰিব, কোনো প্ৰব্লেম নাই। গতিকে আপোনালোকে মানে কি এতিয়া মই দেখাই দিওঁ যে মই বৰপেটাত দিম। তো বৰপেটাত ইয়াত আছে হ'ল ফিটাৰ NCVT আছে। তাৰপিছত ইয়াত চাওক মই যেতিয়া এড কৰি দিছোঁ, এড কৰি দিয়াৰ লগে লগে এই চাইডেদি যিটো আহিছে এই চাইডেদি আপোনালোকৰ মানে কি গোটেইখিনি আহি গৈছে যে গভৰ্ণমেণ্ট ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট বৰপেটা ফিটাৰ NCVT, তাৰপিছত চইচ নম্বৰ 1 তো ৰিমুভ আপ ডাউন, তো ইয়াত আছে। তো ইয়াত এইখিনি কি, তো আপোনালোকে যদি ৰিমুভ কৰিব খোজে ৰিমুভ কৰিব পাৰিব, আপ ডাউন কৰিব খুজিলে আপ ডাউন কৰিব পাৰিব, গোটেইখিনি আছে। তাৰপিছত মই ইলেক্ট্ৰিচিয়ান দিওঁ, ইলেক্ট্ৰিচিয়ান ইয়াত দি দিলোঁ। তাৰপিছত ইলেক্ট্ৰনিক মেকানিক দিছোঁ। তাৰপিছত বৰপেটাত AC যিটো আছে এয়াৰ কণ্ডিশ্যনাৰ তো সেইটো দিছোঁ। তাৰপিছত বাকী বিশেষ আৰু একো নিদিওঁ। তাৰপিছত ইয়াত মানে কি এইটো আহিছে যে ডিয়াৰ কেণ্ডিডেট ইউ হেভ ডান ছাম চেঞ্জেছ ইন চইচ, তো সেইটো আহিলে এইটো আপোনালোকে মানে কি যদি ছেভ কৰিব খোজে ছেভ কৰিব পাৰিব। তো গতিকে ছেভ কৰিব খোজা নাই আপোনালোকে হয়তো, আৰু যদি দিব খোজে তেতিয়া কেঞ্চেল কৰি পিনে আপোনালোকে এড কৰিব পাৰিব, কোনো প্ৰব্লেম নাই সেইটো। তাৰপিছত ইয়াত মানে কি গোটেইখিনি এইখিনিতো আপোনালোকৰ আহিছে, গোটেইখিনি A to Z ইয়াত আহিছে। তাৰপিছত আপোনালোকে কি কৰিব, ধৰক আপোনালোকে আৰু যদি বেলেগ কলেজ দিব খোজে, এতিয়া মানে কি মোৰ মন পচন্দৰ সেইকেইটা ট্ৰেডত আৰু মন পচন্দৰ মানে কি বৰপেটাখন যিহেতু আমাৰ ওচৰতে হয়, ITI কলেজখন ওচৰতে আছে, তো সেইটো কাৰণে মানে কি মই এইকেইটা ট্ৰেডতে দি দিছোঁ। তো গতিকে এইকেইটা ট্ৰেড পঢ়িবৰ ইচ্ছা আছে, সেইটো কাৰণে এইটো দি দিছোঁ। কিন্তু ইয়াত মানে কি ইয়াত চাওক বাকী আৰু মই দিবৰ ইচ্ছা নাই, এইকাৰণে মই নিদিওঁ। আৰু বাকী এইখিনিতো গোটেইখিনি গম পালে যে ক'ত আপোনালোকে কেনেকৈ কি কৰিব লাগে। তাৰপিছত আপোনালোকে কি কৰিব, তো চাওক ইয়াত আপোনালোকে যিটো বস্তু আছে যে ছেভ এণ্ড কণ্টিনিউ বুলি যে আছে, আপোনালোকে ছেভ এণ্ড কণ্টিনিউত আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত ইয়াত আহিব যে ডু ইউ ৱান্ট টু ছেভ চেঞ্জেছ ইন চইচ এছ, তো তাৰপিছত ইয়াত মানে কি আপোনালোকে কেঞ্চেল কৰিব খোজে নেকি, বা আপোনালোকে মানে কি সেইটো আৰু চেঞ্জ কৰিব খোজে নেকি। তো আপোনালোকে চেঞ্জ কৰিব খোজে যদি কেঞ্চেল মাৰি দিব, আৰু যদি চেঞ্জ কৰিব নোখোজে তেতিয়া আপোনালোকে অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ পিছত আপোনালোকৰ এইটো হ'ল ছেভ হৈ যাব। তো ইয়াত চাওক গোটেইখিনি আহি গৈছে যে টোটেল চইচ ছেভ, তো গোটেইখিনি আহিছে। গোটেইখিনি আহি যোৱাৰ লগে লগে কাটি দিছে। তাৰপিছত সেইটো কোনো প্ৰব্লেম নাই, সেইটো মানে কি ধুনীয়াকৈ সেইটো ছেভ হৈ গৈছে। তো ছেভ হৈ যোৱাৰ পিছত আপোনালোকৰ গোটেইখিনি ইয়াত এনেকৈ এড হৈ যাব। তাৰপিছত আৰু এবাৰ মই লগালে মই দেখাই দিছোঁ, ইয়াত চাওক যে দেয়াৰ ইজ ন' চেঞ্জেছ ইন চইচ চিন্স লাষ্ট চইচ। তো অলৰেডি মই যিহেতু ছেভ কৰি থৈছোঁ, তো সেইটো কাৰণে মানে কি এইটো আহিছে। তো গতিকে এইটো মোৰ ছেভ হৈ গৈছে। ছেভ হৈ যোৱাৰ পিছত এতিয়া আৰু এটা কুৱেশ্যন আহিছে যে লক আনলক কি বস্তু। তো বহুতে ভাবি আছে যে লক কৰিলে বা লক নকৰিলে কিবা প্ৰব্লেম হ'ব নেকি। তো চাওক যদি আপোনালোকে লক কৰি দিয়ে ন, লক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মানে কি সেইটো ছেভ হৈ যাব। মানে কি সেইটো আৰু কেতিয়াও মানে কি সেইটো আপোনালোকে যদি ভাবে যে মোৰ ফাৰ্ষ্ট কাউন্সিলিঙত এইকেইটা ট্ৰেড দিব নালাগিছিল, এইটো ট্ৰেড মই চেঞ্জ কৰিম,
তো গতিকে আপোনালোকে ইয়াত ৰিমুভ মাৰি দিলে ৰিমুভ হৈ যাব তেনেকুৱা তো গতিকে আপোনালোকে যদি আনলক কৰিলে তেতিয়া আপোনালোকে মানে কি যদি ৰিমুভ কৰিব খোজে তেতিয়া ৰিমুভ কৰিব পাৰিব যদি লক কৰে ৰিমুভ কৰিব নোৱাৰে আপ ডাউন কৰিব নোৱাৰে যদি ৰিমুভ কৰিবৰ ইচ্ছা আছে তেতিয়া আনলক কৰিব গতিকে আনলকৰ লগত সেইটো কোনো মেটাৰ নকৰে গতিকে লক কৰিলেও কোনো প্ৰব্লেম নাই লক নকৰিলেও কোনো প্ৰব্লেম নাই তো গতিকে এনেকুৱাকৈ আপোনালোকে মানে কি চইচ ফিল কৰিব পাৰিব একদম সহজ তো আপোনালোকে বিন্দাছ ধুনীয়াকৈ কৰিব পাৰিব তো গতিকে কিবা যদি আপোনালোকে সুধিব লগা থাকে আপোনালোকে কমেণ্ট কৰি সুধিব আৰু হোৱাটছএপ গ্ৰুপত জইন হৈ কিনে তাতে আপোনালোকে হয়তো মেছেজ দিব পাৰে হয়তো ডাইৰেক্ট কল কৰিলেও কোনো প্ৰব্লেম নাই আপোনালোকে ধুনীয়াকৈ সুধিব পাৰিব তো আজিলৈ এইখিনিয়ে বাই বাই আৰু কিবা আপোনালোকৰ মানে কি নিজৰ চইচ মতেহে দিব দেই এইটো মই জাষ্ট মানে কি মোৰ যিহেতু এইটো দিবৰ ইচ্ছা আছে তো গতিকে সেইকেইটা মই সেইকেইটা দি দিছোঁ তো গতিকে এইকেইটা আপোনালোকৰ যিটো চইচ আছে যে এইটো ট্ৰেডত দিম বা সেইটো ট্ৰেডত দিম আৰু আপোনালোকে মানে কি যে এইখন কলেজত দিম তো গতিকে সেইটো নিজৰ ওপৰত ডিপেণ্ড কৰে তো গতিকে নিজে ভালদৰে ভাবি চিন্তি কিনে আপোনালোকে সেই কৰিব গোটেইখিনি চিলেক্ট কৰিব তো এইখিনি আছিল কিবা সুধিব লগা থাকিলে আপোনালোকক কমেণ্ট কৰি জনাব তো আজিলৈকে বাই বাই